ওলাই আহিছে ভূ মাফিয়াৰ বিৰুদ্ধে বিগত সময়ছোৱাত ভূ মাফিয়াৰ কবলত পৰি হাৰাশাস্তিৰ সন্মুখীন হোৱা পৰিয়াল ওলাই আহিছে ভূ মাফিয়াৰ বিৰুদ্ধে ধুবুৰীটো ভূ মাফিয়াৰ বিৰুদ্ধে ওলাই আহিল ভুক্তভোগী পৰিয়াল আমি জনাম যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ভূ মাফিয়াৰ বিৰুদ্ধে অৰ্থাৎ মাটিৰ দালালৰ বিৰুদ্ধে অভিযান অব্যাহত আছে অসম আৰু ইতিমধ্যে 520 জন লোকক আটক কৰিছে 700 জনীয়া এখন তালিকা তেওঁলোকে প্ৰস্তুত কৰিছে আৰু বিভিন্ন প্ৰান্তত ইতিমধ্যে ভূ মাফিয়াৰ বিৰুদ্ধে অভিযান অব্যাহত আছে ধুবুৰী মগলদৈ তিনিচুকীয়া যোৰহাট য'ত বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে যে ভূ মাফিয়াৰ বিৰুদ্ধে এতিয়া বহু সময়ত এই অভিযোগ থাকে আৰু এতিয়া ভূ মাফিয়াৰ কবলত পৰি হাৰাশাস্তিৰ যিসকল লোক হৈছিল হাৰাশাস্তিৰ সন্মুখীন হৈছিল সেই পৰিয়ালসমূহ ওলাই আহিছে ভূ মাফিয়াৰ বিৰুদ্ধে ধুবুৰীটো ভূ মাফিয়াৰ বিৰুদ্ধে এতিয়া ভুক্তভোগী পৰিয়াল ওলাই আহি তেওঁলোকৰ যি হাৰাশাস্তি হৈছিল সেইসমূহ ইতিমধ্যে ব্যক্ত কৰিছে পূৰ্বতীয়া খবৰ চাৰ আছে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী জ্যোতিৰ্ময় আপোনাৰ কাষলৈ আহিছোঁ আৰু ইতিমধ্যে ধুবুৰীটো যিটো অভিযান অব্যাহত আছে ভূ মাফিয়াৰ বিৰুদ্ধে মাটিৰ দালালৰ বিৰুদ্ধে আৰু এতিয়া ভুক্তভোগীৰ ৰাইজ ওলাই আহিছে কেনেদৰে তেওঁলোকে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছিল কেনেদৰে মাটিৰ লৈ তেওঁলোকৰ এই দুৰ্যোগৰ সন্মুখীন হ'বলগীয়া হৈছিল আপোনাৰ পৰা আমি অধিক জানিব বিচাৰিম নিশ্চয়কৈ ৰশ্মিতা আচলতে প্ৰতিদিনে এই চৰকাৰে যি অভিযান আৰম্ভ কৰিছে এই অভিযান আৰম্ভ কৰাৰ পিছৰ পৰাই প্ৰতিদিনে আমি নতুন নতুন তথ্য পাবলৈ আৰম্ভ কৰিছোঁ কাৰণ ইমান দিনে ভূ মাফিয়াৰ ভয়ত বা এই মাটিৰ চক্ৰৰ যে দালালসমূহ আছে তেওঁলোকৰ ভয়তে হয়তো বহু ব্যক্তি বহু কথা কোৱাৰ পৰা বিৰতি আছিল আৰু বছৰ বছৰ ধৰি তেওঁলোকে ঘূৰি থাকি আচলতে তেওঁলোকে যি সমস্যা তেওঁলোকৰ নিজৰ মাটি বেলেগৰ নামত হৈ গৈছে নিজৰ পাট্টা থকা মাটিৰ নামত বেলেগৰ নাম উঠি গৈছে এনেকুৱা নানা ধৰণৰ সমস্যা ধুবুৰী ৰাজহ চক্ৰ বিষয়া ধুবুৰী চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ পৰা যি নিয়ন্ত্ৰণ হৈছিল এই ভূ মাফিয়াৰ বা এই মাটিত দালাল আছে এই দালাল আছে মোৰ পিছফালে বৰ্তমানে মই খালি কেৱলমাত্ৰ দেখুৱাই ল'ব বিচাৰিছোঁ এই পৰিয়ালকেইটালৈ লক্ষ্য কৰক আমাৰ লগত অধিবক্তা মহাশয় আছে আমি তেওঁৰ লগত যাম পোনে পোনে কথা পাতিম এই পৰিয়ালকেইটালৈ লক্ষ্য কৰক ইয়াৰ হৈছে ধুবুৰী ঝগড়াপাৰৰ কেইবাটাও পৰিয়াল আৰু ধুবুৰী যদি কওক সীমান্তৱৰ্তী অঞ্চল যি আছে ধৰ্মশালা অঞ্চল বা গাছপাৰা অঞ্চল সেই অঞ্চলৰ মানুহ কেইবাটাও পৰিয়াল 850 বিঘা মাটি তেওঁলোকৰ আছিল কিন্তু তেওঁলোকৰ মাটি বেলেগৰ নামত পাট্টা উঠি গৈছে এওঁৰ যি মাটি আছিল এওঁৰ মাটি নিজৰ পাট্টা তেওঁ গমে নাপায় তেওঁৰ মাটি কেনেকৈ বেলেগৰ নামত ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে আৰু বেলেগে আহি তাত ঘৰ বান্ধিবলৈ আৰম্ভ কৰি দিছে এনেকুৱা সমস্যা যি সমস্যালৈ 4-5 বছৰে তেওঁলোকে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে তেওঁলোকে যুঁজ দি আছে কিন্তু আজিলৈকে তেওঁলোকে সুবিচাৰ পোৱা নাই কিন্তু এই ঘটনাটো সংঘটিত হোৱাৰ পাছত চৰকাৰে যিটো পদক্ষেপ লৈছে তাৰপিছত কিন্তু তেওঁলোকে ওলাই আহিছে তেওঁলোকে ক'বলৈ বিচাৰিছে যে তেওঁলোকৰ কি সমস্যা আমি আমাৰ লগত অধিবক্তা মহাশয় আছে আমি আপোনাৰ লগতে কথা পাতিম প্ৰাক্তন আপুনি প্ৰাক্তন ছাত্ৰ নেতা এজন অসম আন্দোলনৰ লগত জড়িত এজন নেতা আৰু এই যে সমস্যা ধুবুৰীৰ এই পৰিয়াল দুটাৰ বিষয়ে আপুনি কি ক'ব মানে তেওঁলোকৰ কি সমস্যা বৰ্তমান প্ৰথম কথা আমি চৰকাৰৰ যিটো পদক্ষেপটোক যথেষ্ট আদৰণীয় পদক্ষেপ এইটো বহুত আগতে হ'ব লাগিছিল কিন্তু দেৰিকৈ হ'লেও আৰম্ভ হৈছে ইয়াত আৰু এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ মই যিটো আমাৰ সকলোৱে কৈ আছে দালাল দালাল ইয়াত কিন্তু দুটা বিষয় আছে এটা হৈছে দালাল এটা হৈছে মাফিয়া যিখিনি মাফিয়া সিহঁতেই সকলোতকৈ মানে বেছি ভয়ানক গতিকে মাফিয়াটোক উৎখাত কৰিব লাগে আৰু দালালকো উৎখাত কৰিব লাগে ন' ডাউট দেখা গৈছে মই আমাৰ হাতত যিখিনি মোৰ অধ্যায় ব্যৱসায়ৰ সময়ত যিখিনি এনেকুৱা ধৰণৰ গোচৰ পাইছোঁ বা গোচৰ ডিল কৰিব লগা হৈছে তাত দেখা গৈছে যে আপুনি যিজন মানুহৰ কথা ক'লে প্ৰধানী এখেতসকলৰ এডোখৰ মাটিক ডাক নম্বৰ এটা সেই ডাক নম্বৰ বেলেগৰ নামত উঠি গৈছে উঠি যাই কেনে তেওঁলোকে তাতে ঘৰ বাৰী বনাই আছে তেওঁলোকে নাজানে আৰু এই কথাটোৰ কাৰণে 4-3 বছৰ বায়েক মানে এওঁৰ ভনীয়েক আৰু এওঁ 3 বছৰে আপোনাৰ চাৰ্কেলৰ বাৰাণ্ডাত ঘূৰিছে তেওঁলোকক ভিতৰত সোমাব দিয়া হোৱা নাই 4-3 বছৰৰ পিছত তাৰপিছতহে তেওঁলোকে কাগজ পাতি হাবি জাবি এইবিলাক গোটেই ইনফৰ্মেশ্যনবিলাক যোগাৰ কৰিব পৰা পাৰিছেগৈ এনেকুৱা এটা এতিয়াতো গোচৰ চলি আছে মীমাংসাটো হোৱা নাই তেওঁলোকে মাটিটো ঘূৰাই পোৱা নাই মাটি ঘূৰাই পোৱা নাই আৰু এই সেইবিলাক কেছো আপোনাৰ হেৰিতে আছে মানে ৰেভিনিউ কৰ্টতে আছে চাৰ্কেল অফিচ যিটো কোৱা হয় সেইবিলাকতে আছে তাৰপিছত এই এখেতসকল হ'ল ভোগদহৰত এখেতসকলৰ 800 বিঘা মাটি তেওঁলোকৰ পূৰ্বপুৰুষৰ নামত আছিল এওঁলোকৰ মাটিখিনি চৰকাৰী খাচ হ'ল নদী ভঙাৰ কাৰণে আকৌ চৰ উঠিলে উঠাৰ পাছত তাত দেখা গ'ল যে এওঁলোকে যেতিয়া ঘূৰি গৈছে এওঁলোকক থাকিব নিদিয়ে তাৰে মাটি যদি চৰকাৰী খাচ হৈছে চৰকাৰী খাচ থাক তাৰে আধাৰ বেছি মাটি পাট্টা হৈ গৈছে আৰু এইবিলাক মানে কোনে কৰিলে পাট্টাটো এই পাট্টাটো কৰাৰ অথৰিটি হ'ল চাৰ্কেল অফিচ এ এছ অফিচ আৰু এছ অ' অফিচ তেওঁলোকে পাট্টা কৰি দিলে ইয়াত আমি যিটো ধৰণত এতিয়া গম পাইছোঁ যে গোটেই মাফিয়া জড়িত হৈ আছে আৰু সকলোতকৈ ডাঙৰ কথা মণ্ডলকেইজন যথেষ্ট জড়িত হৈ আছে এই বিষয়টো লৈ এতিয়া এটা প্ৰশ্ন হয় আমি আপোনাক এইটো সুধিম কাৰণ চৰকাৰে যিটো পদক্ষেপ লৈছে এতিয়ালৈকে কেইবাজন ব্যক্তি প্ৰায় 24 ব্যক্তি ধুবুৰীত গ্ৰেপ্তাৰ হৈছে
সন্তুষ্ট নে সরকার যেটা লৈছে বা সকল মানুষ গ্রেপ্তার হল নে নয় সকল হওয়া নাই কিন্তু কথাটো হৈছে কি আৰম্ভণি হৈছে আমি ভাবো এটো আৰম্ভণি এটা ভাল আৰম্ভণি হৈছে গতিকে বাকী মানুহবিলাককো সরকারে নিশ্চয় তেওঁলোকক আন্ডাৰ কাষ্টডি কৰাৰ কাৰণে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ কাৰণে ব্যৱস্থা কৰিব আৰু বিষয়টোৰ ভিতৰলৈকে যোৱাৰ চেষ্টা কৰিব কাৰণ বিষয়টো সৰু বিষয় নহয় আজি দেখা গৈছে যে অসমত এটা সমস্যা আছে বাংলাদেশী প্ৰব্লেম এটা আছে অবৈধ বাংলাদেশীৰ প্ৰব্লেম আৰু আমি দেখিছোঁ হাজাৰ হাজাৰ বিঘা মাটি ধুবুৰী অঞ্চলত হাজাৰ হাজাৰ বিঘা মাটিত মানে বেদখল হৈছে তাত পাত্তা হৈ গৈছে আৰু সেইবিলাক কোনো স্থানীয় মানুহ নহয় বৰঞ্চ স্থানীয় মানুহক উচ্ছেদ কৰা হৈছে বহু এনেকুৱা দেখা গৈছে যে আমাৰ ধুবুৰীৰ চাৰ্কেলৰে অধীনত আপোনাৰ গাৰো গাঁও গাৰো জনবসতিৰ গাঁও বড়ো জনবসতিৰ গাঁও উঠাই দিয়া হৈছে তাত নাই এজনো সেই মানুহবিলাক নতুন মানুহ আহিছে ক'ৰপৰা আহিছে কেনেকৈ আহিছে তাৰ তেওঁলোকৰ আইডেণ্টিফিকেশ্যন গোটেই বস্তুটো তদন্ত প্ৰক্ৰিয়া হ'ব লাগে তদন্ত প্ৰক্ৰিয়া এটা হ'ব লাগে আৰু যিখিনি ধুবুৰী টাউনৰ বেছি নকওঁ মই ধুবুৰী টাউনৰ ধুবুৰী টাউনৰ লগতে লাগি থকা যিখন গদাধৰ নদীৰ মৰা গদাধৰ বুলি কওঁ তাৰ যিখিনি খাচ মাটি আছিল সেই মাটিখিনি পাত্তা হৈছে সেই মাটিখিনি পাত্তা দিছে পাত্তা দিয়াৰ মালিকটো আপোনাৰ পাত্তা কৰি দিয়াৰ মালিকটো চাৰ্কেল অফিচ গতিকে চাৰ্কেল অফিচে বা এ এছ অফিচে সেইখিনি তেওঁলোকৰ মিলি ভগতত এইবিলাক চব মানে পাত্তা হৈছে আৰু তাত কিন্তু থলুৱা মানুহ নহয় চব বাহিৰৰ পৰা অহা মানুহ তাত বাকী আছে কাৰণ কেৱল পুঠি খলিহনা ধৰি পেলাই এই প্ৰক্ৰিয়া সমাপ্ত কৰিলে নহ'ব তেনেকুৱাই তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে কাৰণ বহু ব্যক্তি এতিয়া পলাই আছে সেই পলাই থকা ব্যক্তিখনক ততালিকে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগিব তেতিয়াহে এই সমগ্ৰ প্ৰক্ৰিয়াৰ অন্তৰালত যে অন্তৰ্নিহিত কাৰণবোৰ আছে এইবিলাক ওলাই পৰিব নিশ্চয় জ্যোতি মই ধন্যবাদ জনাইছো আপোনালোকক এইখিনি তথ্য আপুনি জনালে ধুবুৰীৰ এয়া ভুক্তভোগী জনতা ওলাই আহিছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে যে এয়া আচলতে মৃত্য নাটিকাহে আচল নাটক হ'বলৈ এতিয়াও বাকী যিহেতু 2 অক্টোবৰৰ পৰা যি বসুধৰা আঁচনি সেয়া মুকলি কৰি দিয়া হ'ব কিন্তু এই আঁচনিয়ে কিমান আচলতে সাধাৰণ জনতা বা থলুৱা যিসকল আমাৰ খিলঞ্জীয়া লোক তেওঁলোকক কিমান লাভান্বিত কৰিব যিহেতু এতিয়া চাৰ্কল অফিচ য'ত এতিয়া ৰাজহ চক্ৰ কাৰ্যালয়ৰ পৰা এনেধৰণৰ আচলতে দালাল ৰাজৰ যি দপদপনি সেয়া দেখিবলৈ পোৱা গৈছে আৰু যিসকল লোকে ইতিমধ্যে অভিযোগ আনিছে যে তেওঁলোকৰ নিজৰ মাটি আনৰ নামত পাত্তা উঠিছে অৰ্থাৎ আনৰ নামলৈ গুচি গৈছে গতিকে এনেধৰণৰ বহু ভুক্তভোগী ৰাইজ এতিয়া ওলাই আহিছে নিজৰ সমস্যাৰ কথা তেওঁলোকে ব্যক্ত কৰিছে আশা কৰা হৈছে যে চৰকাৰে যি এই নতুন পদক্ষেপ গ্ৰহণ কৰিছে সেই পদক্ষেপৰ জৰিয়তে সাধাৰণ লোক যিসকল লোক আছিল যি